বহুত ঠাণ্ডা লাগিছে আৰু আমাৰ ভন্টিও ঠাণ্ডা লাগিছে কাৰণ কি টুপি আৰু স্ৱেটাৰ আৰু মাফলাৰখন আছিল কেনকি গৰম উঠিছে ডিঙিতে সেইকাৰণে খুলি দিলে ওকে আৰু এই ঠাণ্ডা সিজনটো মানে ইংলিছত কি কয় winter season কি বুলি কয় winter season আৰু টপিকটো হৈছে আজি সিজনৰে অকমান আজি সিজনৰ বিষয়ে অকমান আমি হেৰি কৰিম আলোচনা কৰিম ঠিক আছে সো লেটস এতিয়া মই তোমালোকক বেক কেমেৰা কৰি দেখাইছো ঠিক আছে এখন হয় মই তোমালোকৰ কাৰণে বনাইছো এখন চাৰ্ট ৰবা আৰু মই তোমালোকক দেখাইছো এইবিলাক আছে There are 5 seasons in a year. First, spring season. Second, summer season. Third, monsoon season or rainy season. Fourth, autumn season. And last one is winter season. Spring season, flowers bloom and weather is pleasant. Summer season, the sun shines brightly. Monsoon seasons or rainy season, the sky is cloudy. Autumn season, the weather is neither too hot nor too cold. And autumn also known as fall season. Winter season, it is very cold. এতিয়া মই তোমালোকক অকমান বুজাই দিম ঠিক আছে আৰু মই তোমালোকৰ কাৰণে এইবিলাক ড্ৰয়িঙো কৰিছোঁ যাতে তোমালোকে বুজিবলৈ সহজ হয় মানে তোমালোকে যাতে বুজিব পাৰা Spring season, flowers bloom and weather is pleasant. মানে spring seasonত চাৰিওফালে ফুলে ফুলি থাকে আৰু weather মানে কি জানানে বতৰ weather মানে হৈছে বতৰ ৰবা তোমালোকক মই দেখাইছো এইটো হৈছে weather মানে বতৰ আৰু pleasant মানে হৈছে বহুত ভাল লাগে মানে বতৰটো ভাল লগা হৈ থাকে তাৰপিছত summer season the sun shines brightly মানে summer seasonত ৰ'দটো খুব কাৰাকে ওলায় আৰু মানে আমাক মানে বহুত আমাৰ মানে গৰম উঠে আমাৰ খুব গৰম উঠে আৰু আহিলে monsoon season or rainy season মনসুনো ক'ব পাৰে আৰু মানে monsoon season বুলি ক'ব পাৰে আৰু মানে আৰু rainy season বুলিও ক'ব পাৰে monsoon seasonত মানে the sky is cloudy মানে ডাৱৰে ঢাকি থয় আকাশখনত মানে আকাশখন ডাৱৰে ঢাকি থয় আৰু তেতিয়া মানে খুব বৰষুণ দিয়ে তাৰপিছত autumn season the weather is neither too hot nor too cold মানে autumn seasonত বেছি গৰমো নহয় আৰু ঠাণ্ডাও নহয় autumn season also known as fall season autumn seasonত গছৰ পাতবোৰ সৰে so সেইকাৰণে fall season বুলিও কয় তাৰপিছত winter season এতিয়া কি season চলি আছে winter season চলি আছে হয়নে সেইকাৰণে it is very cold মানে very মানে বহুত আৰু cold মানে ঠাণ্ডা বহুত বেছি cold হয় winter seasonত ঠিক আছে তোমালোকৰ মোৰ লগত seasons পঢ়ি কেনেকুৱা লাগিলে ভাল লাগিলে চাগে ন আৰু মোৰ ভাগৰ ভিডিঅ'টো ভালকৈ চাবা আৰু তোমালোকে পঢ়িবলৈ আৰু লিখিবলৈ চেষ্টা কৰিবা অকমান আৰু so bye thank you আৰু ভিডিঅ'টো সামৰিবলৈ লৈছোঁ
আৰু লাইক কৰিব নাপাহৰিবা আৰু শ্বেয়াৰ কৰিবা তাৰপিছত সাবস্ক্ৰাইব কৰিবা so bye আৰু সাবস্ক্ৰাইব কৰিবা bye thank you stay safe stay happy and keep learning